Limelight presents Aina. Taste itna bhaye koi rok na paaye. Pahunchuk korise Pet Safa Ayurvedic Churan. Pet Safa har rok dafa. Black Tiger Cement. Hilana paoge. ইন্ডিয়া হয়ে পড়িল আইডিয়া 4G হুক লুক লুক আইডিয়া 4G ইন্ডিয়ার সমান বৃহত নেটওয়ার্ক আমুল দ্য টেস্ট অফ ইন্ডিয়া আর আনওয়ান্টেড 21 ডেজ প্রেগন্যান্সি জব তুম চাহো ও বিন্দু আপনাক লগ পালো ভালেই হল কোৱাচোন আপুনি চাগে সকলোবোৰ কথা গম পাইছে কি কথাবোৰ কৈছা মই শ্মশানলৈ গৈছিলো নহয় তুমি মন কৰা নাছিলা চাগে আচলতে এইকেইদিন মই তোমাৰ ঘৰতে থাকিব লাগে কিন্তু কাকলীয়াক মৰা মানুহৰ ঘৰত থাকিবলৈ ভয় কৰে আৰু তাই নাথাকিলে মই থকাটো কথা ভাবিবই নোৱাৰো নাই নাই মই সেইবিলাক একো ভবা নাই তেনেহলে মোৰ মানসিক অৱস্থাটোৰ কথা আপুনি নিশ্চয় গম পাইছে মই ঠিক নাজানো মানে বৰ্তাৰ ঢুকোৱাৰ পিছত তোমাৰ মনটো বেয়া লাগি থকাটো স্বাভাৱিক কথা বাকী যদি কিবা হৈছে মই একেবাৰে নাজানো তেনেহলে ঠিকে আছে দিয়ক নহয় নহয় তুমি কথাটো বেয়া নাপাবা এইকেইদিন মোৰ কামত ব্যস্ত যে সেইকাৰণে মই আপোনাক কথাটো বেয়া পাই কোৱা নাই আপুনি জানে বুলিহে নাই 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 নাজানো কি হ'লনো এ বাদ দিয়ক এই পৰিস্থিতিত মই চাগে এতিয়া কাম কৰাৰ কথা ভাবিব নোৱাৰিম সকলোবোৰ ঠিক হোৱালৈকে মোক অলপ সময় লাগিব গতিকে অফিচৰ কামৰ দায়িত্ব আপোনাৰ অকণমান বাঢ়িল সেইটো কথাৰ কাৰণে তুমি চিন্তা কৰিব নালাগে মই অকল দায়িত্বৰ কথা ক'ব খোজা নাই বিন্দু তেনেহলে কিছুমান সিদ্ধান্ত হয়তো আপুনি নিজে ল'ব লগা হ'ব পাৰে মই যিহেতু আপোনাক সময় দিব নোৱাৰিম গতিকে কিছুমান সিদ্ধান্ত ল'বলৈ আপুনি মোৰ কাৰণে ৰৈ থাকিব নালাগে মোলৈ ৰৈ থকা মানে অফিচৰ লোকচান পাৰিলে মই আপোনাৰ অফিচৰ পাৰ্চেণ্টেজটো অকণমান বঢ়াই দিম তাৰ কাৰণে আপুনি কেতিয়াও চিন্তা কৰিব নালাগে সেইবিলাক হ'ব বাৰু আপোনাৰ কামে মোক বিশ্বাস দিব পাৰিছে সেইকাৰণে মই এই আশা আপোনাৰ পৰা কৰিছোঁ থেংক ইউ সুচিন মোৰ ওপৰত যে তোমাৰ ইমানখিনি বিশ্বাস বাঢ়িছে ইয়াতকৈ আৰু মোক কি লাগে ঠিক আছে তেতিয়াহ'লে মই ইকবালক কথাটো জনাই দিম নহ'লে সি আপোনাক কাম কৰাত অসুবিধা দিব পাৰে হয় নেকি বলক মই আপোনাক নমাই দিম ক'ত যাব বলাচোন গৈ থাকোঁ নামিব হ'লে মই তোমাক কমেই নহয় বিশাল অঁ খুৰী খুৰা ৰোগ এতিয়া কি কৰিবি ময়ো সেইটোৱে ভাবি আছো ভাবি থাকিলেই নহ'ব কিবা এটা কৰিব লাগিব কি কৰিম কোৱা মই তেওঁক বুজাবলৈ বহুত যত্ন কৰিলোঁ তেওঁহে বুজিবলৈ চেষ্টা নকৰে তেওঁ আচলতে দাদাক বৰ ভাল পাইছিল ঘৰখনৰ পৰা দাদা নোহোৱা হোৱা কথাটো তেওঁ সহ্য কৰিব পৰা নাই আমি জানো পাৰিছোঁ কিন্তু সত্যটো মানি নল'লে হ'ব জানো আৰু তেওঁ এনেকৈ বুঢ়া আংকুলৰ ঘৰত কিমান দিন থাকিব তেওঁলোকে কথাবোৰ বুজি পাইছে কাৰণে আন মানুহ হোৱা হ'লে অশান্তি পালেহেঁতেন এটা কাম কৰোঁ বল আমি দুয়োটাই গৈ খুৰাৰক লৈ আহোঁগৈ আমি দুয়োটাই মিলি বুজালে তেওঁ নিশ্চয় বুজিব বোলা আৰু এনেকৈ বৰতীয়া গাৰে লোকৰ ঘৰত থকাটো ভাল কথা হোৱা নাই কিন্তু এটা কথা তেওঁ যিহেতু দাদা নোহোৱা ঘৰখনত থাকিবলৈ নিজকে সাজুৱেই কৰিব পৰা নাই আমি অলপ সাৱধান হ'ব লাগিব তুমি ঠিকেই কৈছা বাৰু মই ওলাওঁগৈ তই আগবা ঠিক আছে প্ৰেজেন্স আইনা টেষ্ট ইতনা ভাই কই ৰোগ না পায়ে সহযোগ কৰিছে পেট সাফা আয়ুৰ্বেদিক চুৰণ পেট সাফা হৰ ৰোগ দফা ব্লেক টাইগাৰ সিমেন্ট হিলানা পাওগে ইণ্ডিয়া হৈ পৰিল আইডিয়া 4G হুক লুক লুক আইডিয়া 4G ইণ্ডিয়াৰ সমান বৃহত নেটৱৰ্ক আমুল দ্য টেষ্ট অফ ইণ্ডিয়া আৰু আনৱান্টেড 21 ডেজ প্ৰেগনেন্সি জব তুম চাহো আইনা অ বিন্দু আপোনাক লগ পালো ভালেই হ'ল কোৱাচোন আপুনি চাগে সকলোবোৰ কথা গম পাইছে কি কথাবোৰ কৈছা মই শ্মশানলৈ গৈছিলো নহয় তুমি মন কৰা নাছিলা চাগে আচলতে এইকেইদিন মই তোমাৰ ঘৰতে থাকিব লাগে কিন্তু কাকলীয়াক মৰা মানুহৰ ঘৰত থাকিবলৈ ভয় কৰে আৰু তাই নাথাকিলে মই থকাটো কথা ভাবিবই নোৱাৰো নাই নাই মই সেইবিলাক একো ভবা নাই তেনেহলে মোৰ মানসিক অৱস্থাটোৰ কথা আপুনি নিশ্চয় গম পাইছে মই ঠিক নাজানো মানে বৰ্তাৰ ঢুকোৱাৰ পিছত তোমাৰ মনটো বেয়া লাগি থকাটো স্বাভাৱিক কথা বাকী যদি কিবা হৈছে মই একেবাৰে নাজানো তেনেহলে ঠিকে আছে দিয়ক
নহয় নহয়, তুমি কথাটো বেয়া নাপাবা। এইকেইদিন মোৰ কামত ব্যস্ত যে সেইকাৰণেহে। মই আপোনাক কথাটো বেয়া পাই কোৱা নাই, আপুনি জানে বুলিহে। নাই নাই নাই, নাজানো, কি হ'লনো? এই বাদ দিয়ক, এই পৰিস্থিতিত মই চাগে এতিয়া কাম কৰাৰ কথা ভাবিব নোৱাৰিম। সকলোবোৰ ঠিক হোৱালৈকে মোক অলপ সময় লাগিব, গতিকে অফিচৰ কামৰ দায়িত্ব আপোনাৰ অকণমান বাঢ়িল। সেইটো কথাৰ কাৰণে তুমি চিন্তা কৰিব নালাগে। মই অকল দায়িত্বৰ কথা ক'ব খোজা নাই বিন্দু। তেনেহ'লে কিছুমান সিদ্ধান্ত হয়তো আপুনি নিজে ল'ব লগা হ'ব পাৰে। মই যিহেতু আপোনাক সময় দিব নোৱাৰিম, গতিকে কিছুমান সিদ্ধান্ত ল'বলৈ আপুনি মোৰ কাৰণে ৰৈ থাকিব নালাগে। মোলৈ ৰৈ থকা মানে অফিচৰ লোকচান। পাৰিলে মই আপোনাৰ অফিচৰ পাৰ্চেণ্টেজটো অকণমান বঢ়াই দিম, তাৰ কাৰণে আপুনি কেতিয়াও চিন্তা কৰিব নালাগে। সেইবিলাক হ'ব বাৰু, আপোনাৰ কামে মোক বিশ্বাস দিব পাৰিছে, সেইকাৰণে মই এই আশা আপোনাৰ পৰা কৰিছোঁ। থেংক ইউ শচীন, মোৰ ওপৰত যে তোমাৰ ইমানখিনি বিশ্বাস বাঢ়িছে, ইয়াতকৈ আৰু মোক কি লাগে? ঠিক আছে, তেতিয়াহ'লে মই ইকবালক কথাটো জনাই দিম, নহ'লে সি আপোনাক কাম কৰাত অসুবিধা দিব পাৰে। হয় নেকি? ব'লক মই আপোনাক নমাই দিম। ক'ত যাব? ব'লাচোন গৈ থাকোঁ, নামিব হ'লে মই তোমাক কমেই নহয়। বিশাল! অঁ খুৰী। অঁ আৰে, ইমান খৰধৰকৈ কলৈ যায়? ইমান খৰধৰকৈ কলৈ যায়? কাম এটা আছে। খবৰ এটা পাইছেনে? কি? ঘৰলৈ ঘূৰি আহিল নহয়। কোন? গৌৰী। কি? গৌৰী আহি ঘৰ পালেহি? কিয়? ঘৰ আহি নোপোৱাটোহে ডাঙৰ কথা আছিল। কিয় ঘৰ আহি পোৱা বুলি কওঁতে আপুনি দেখোন চকাই উঠিল, কথাটো কি? কওকচোন আপুনি কথাটো ভালকে, কিয় গুচি আহিল তাই ঘৰলৈ? গৈ পাই এটাৰ মূৰ খালে, তাইক আৰু ৰাখি থবনে? মূৰ খালে? আমাৰ কি হব সেইটো চিন্তা কৰ। মানে বাৰে বাৰে প্ৰমাণ পোৱাৰ পিছত কিবা ভাবিব লগা থাকিল নে? তেৰা আহি ঘৰ পালেহি যেতিয়া আমি দুৱাৰ খিৰিকী মাৰি ঘৰৰ ভিতৰত সোমাই থাকিব লাগিব। ওলাই যোৱা মানে তেৰাৰ মুখামুখি হোৱা, আৰু তেৰাৰ মুখামুখি হোৱা মানে জানেই নহয়। হয় হয়, ঠিকেই কৈছে আপুনি। খুৰী, খুৰাই কিবা এটা খালেনে? জোৰকৈ অলপমান খুৱাই থৈ আহিছো। ওলাই আহিব বিচৰা নাই ন? নাই। ছে, কি কৰা যায়? ইমান জনা বুজা মানুহ হয়, কথাটো বুজিবলৈ চেষ্টা নকৰিলে কেনেকৈ হ'ব বাৰু? মায়ে কথাটো গম পাইছে নেকি? নাই, মই নাই কোৱা, ইহঁতকো ক'বলৈ মানা কৰিছোঁ। ইহঁতে বাৰু নকয়, কিন্তু কাকলি আহি কিবা খেলি মেলি কৰে বুলিহে মোৰ ভয় লাগি আছে। আৰু এটা কথা, খুৰা এনেকৈ ভিতৰত সোমাই থাকিলে মনটো বেছিয়ে বেয়া লাগিব, আমি জোৰকৈ হ'লেও খুৰাক উলিয়াই আনিব লাগিব। মইতো জোৰকৈ উলিয়াই আনিবলৈ চেষ্টাই কৰি আছোঁ, বেছি জোৰ কৰিবলৈওতো ভয় লাগে। আমি জোৰকৈ হ'লেও উলিয়াই আনিব লাগিব। তাকেইতো, কি কৰিব পাৰি চাওঁচোন। শ্ৰাদ্ধৰ কামখিনি শেষ হোৱাৰ পিছত তেওঁক এবাৰ বাহিৰলৈকে লৈ যাওঁ নেকি? তুমি সেইটো ভাল চিন্তাই কৰিছা। আৰু এটা কথা বিশাল। কি? তই খুৰাৰৰ অফিচলৈ যাব লাগিব, খুৰাৰৰ কণ্ডিশ্যনটো অফিচত জনাই দিয়াটো ভাল হ'ব। ঠিক আছে, মই এতিয়া গায়ত্ৰীক এপ্লিকেশ্যন এখন লিখিবলৈ কওঁ, খুৰাৰ ছুটি দুদিনমান বঢ়াই দিবলৈ। খুৰা, মোক মাতিছিল খুৰা। অঁ, তোৰ লগত মোৰ অলপ কথা আছে। চাগৰী, সঁচা কি মিছা কি মই নাজানো, কিন্তু যিবোৰ হৈ আছে মোৰ দ্বাৰা এই সমস্যাবোৰ সমাধান কৰাটো সম্ভৱ নহয়। যদি কথাবোৰ কিবা কাৰণে মিলিও গৈছে, তেতিয়াহ'লেও তেওঁলোকক মই গৈ ক'ব নোৱাৰোঁ যে আমাৰ ছোৱালী গাত কোনো দোষ নাই। তাইক আপোনালোকে তেনেকৈ নাভাবিব। মই কি কৈছোঁ বুজি পাইছ নহয়? পাইছোঁ খুৰা। সেই বুলি তোক মই এইখন ঘৰত ৰাখি থোৱাৰ শক্তিও মোৰ নাই। শচীনে শ্ৰাদ্ধ হৈ নোযোৱালৈকে তোক ইয়াত থকাৰ কথা কৈছে, সেই সময়লৈকে ময়ো তোক যা বুলি নকওঁ, কিন্তু তাৰ পিছতো যদি এই কথাবোৰৰ সমাধান নহয় তেতিয়া কি কৰিবি নিজে এবাৰ চিন্তা কৰি চাবি। আপুনি কি ক'ব বিচাৰিছে খুৰা? মই এই সমস্যাবোৰৰ পৰা মুক্তি বিচাৰিছোঁ। যি সমস্যা সমাধান কৰিব শক্তি যিহেতু মোৰ নাই, মোক আৰু এই সমস্যাবোৰৰ মাজত সোমোৱাই নাথাকিবি। বুজিছোঁ। যদি বুজি পাইছ ভালেই। চিন্তা নকৰিব খুৰা, মই কাকো সমস্যাৰ মাজত থাকিবলৈ নিদিওঁ, মই মোৰ ৰাস্তা নিজে উলিয়াই ল'ম।
কার্তিক কত যো তুমি অফিস লৈ কিয় আজি অফিস লৈ যোৱা নেকি অফিস নগলে কেনেকে হব কিন্তু কি হল ঘৰলৈ যোৱা কথা কি ভাবিলা মই এতিয়া লৈ একো ভবাই নাই না ভাবিলে কেনেকে হব কি ভাবিম মই তুমি না ভাবিলে কোনে ভাবিব কি ভাবিব লাগে মোক হেতু কোৱা সেই দিনে যোৱা কালি যাম বুলি ভাবিলো কালিও যাব নোৱাৰিলো আজি নগলে হব জানো যোৱা তুমি তোমাক না যাবলৈ কোনে কৈছে মই গলে কেনেকে যাম কাজিয়া লাগি যেতিয়া ঘৰলৈ যোৱা তেনেকৈ যোৱা কাৰ্তিক তুমি বহুত চেঞ্জ হৈ গৈছা দেই তুমি অকলে ঘৰলৈ যাব নোৱাৰো বুলি কোৱা নাই জানো অঁ কৈছিলো সেই কাৰণেতো কৈছো তুমি যেতিয়া কাজিয়া লাগি ঘৰলৈ যোৱা তেতিয়া তোমাক কোনো লগ নালাগে এতিয়া কিয় লগা হ'ল ঠিক আছে তেতিয়াহ'লে তুমি ব্যস্ত মানুহ ব্যস্ত হৈ থাকা সেইদিনাখন তোমাক ঘৰত থাকিবলৈ কৈছিলো কিয় নাথাকিলা মোৰ ভয় লাগে বুলি তুমি জানাই দেখোন তেতিয়াহ'লে আৰু উপায় নাই দেই সদায় সদায় মই কাম বন ক্ষতি কৰি কৰি তোমাক অনানিয়ে কৰি থাকিব নোৱাৰো নহয় কোনোবাই যা বুলি ক'লে কিহৰ যুক্তিত মই সেই ঘৰখনৰ পৰা ওলাই আহিম কাৰণ সেইখন ঘৰত এতিয়া মোৰো অধিকাৰ আছে মই এতিয়াই গৈ বৰমাক পোনে পোনে সুধিমগৈ কিহৰ কাৰণে নিজৰ দুখ আনৰ ওপৰত জাপি দিব বিচাৰিছে মই যদি এইবিলাক কথাৰ এতিয়া সঁচা মিছা প্ৰমাণ দিবলগীয়া হয় মোৰ দেখোন এই ঘৰখনত অস্তিত্বই নাথাকিব এটা কথাৰ লগত আন এটা কথা জড়িত হৈ থাকে সচিন যাৰ কাৰণে তোৰ সঁচা কথা এটাও আমাৰ মানুহখিনিয়ে বিশ্বাস কৰিব নোৱাৰা হৈছে বৰ্তা মই এনেকুৱা কি কাম কৰিলো যি কাৰণে তোমালোকে মোক এতিয়া বিশ্বাস কৰিব নোৱাৰা হলা সচিন ইয়াৰ কাৰণ কি মই নকলেও তই ভালদৰেই বুজি পাইছ তোৰ এই খেলি মেলিবোৰ আঁতৰ কৰিবৰ কাৰণে আমি ঘৰখনৰ সকলোৱে মিলি এটা কথা ভাবিছো কি কথা তোৰ বিয়াৰ কথা সচিন বৰ্তা আমাৰ দুখৰ কাৰণে গুচি যাবলগীয়া হ'ল নহয়নে বৌ মানে আমি যদি অধৰকাৰী কথাবোৰ লাগি নাথাকি বৰ্তাৰ প্ৰতি অকণমান হ'লেও কনচিয়াচ হ'লোহেঁতেন হয়তো এনেকুৱা এটা ঘটনা নঘটিলেহেঁতেন গৌৰী গৈ ঘৰত থাকিব নালাগিলেহেঁতেন এই সকলোবোৰ তাইৰ ভাগ্যৰ দোষ মই তেনেকৈ অনুভৱ কৰিছো বৌ তাইৰ ভাগ্যখন যেন ভগৱানে নহয় আমিহে গঢ়িবলৈ চেষ্টা কৰি আছো আমাৰ যি মুহূৰ্তত প্ৰয়োজন হৈছে তাইক আমি আঁকোৱালি লৈছোঁ যেতিয়াই আমি কিবা এটা প্ৰব্লেমৰ মাজত সোমাই পৰিছোঁ তাইৰ ওপৰত সমস্ত দুখ জাপি দি তাইৰ পৰা আমি আঁতৰি আহিছোঁ বৌ মই তাইক কথা দিছিলোঁ তাইক সুখত ৰাখিব নোৱাৰিলেও মই তাইক দুখত পৰিবলৈ কোনোদিন নিদিওঁ কিন্তু কিন্তু এতিয়া কি হ'ল মই মোৰ কথা ৰাখিব নোৱাৰিলোঁ বৌ মোৰ এতিয়া এনেকুৱা লাগিছে যেন আটাইতকৈ তাইক বেছি দুখ দিয়া মানুহটো ময়ে কিন্তু বৌ মই মোৰ কথাৰ মূল্য হেৰাই যাবলৈ কেতিয়াও নিদিওঁ অহ কি কৰিবা তুমি এদিন সকলোৱে মানি ল'বই লাগিব এই সকলোবোৰ কথা যে মিছা আৰু মই যিকোনো প্ৰকাৰে এয়া প্ৰমাণ কৰিহে এৰিম মা খুৰাই তোমাক বাৰে বাৰে কৈছিল এইবোৰ ঘটনা নহ'বৰ কাৰণে সাৱধান হ'বলৈ তুমি জানো শুনিছিলা শুনিছিলা বাৰে বাৰে তোমাক কৈছিলো ঔষধ দিয়াৰ সময়ত খেলি মেলি নকৰিবা কিন্তু তুমি কি ক'ব খুজিছ তই কি ক'ব খুজিছ ঔষধ দিয়াৰ খেলি মেলি হোৱাৰ কাৰণে মই মোৰ মানুহজনক মাৰি পেলালো মই সেইবোৰ নাজানো কিন্তু দেউতাৰ ঔষধ দিয়াৰ সময়ত খেলি মেলি হৈছিল সেইটো সঁচা কথা আৰু যদি হৈছিল তাৰ কাৰণে দুখী এইজনী সেইদিনো আমাক শান্তিৰে থাকিবলৈ নিদিলে নিজৰ দুখ থাকিবলৈ গৈ আনৰ গাত দুখ কিয় দিব কিহৰ কাৰণে মই সেইখন ঘৰৰ পৰা আঁতৰি থাকিম মানুহবোৰৰ নিজৰ ভাগ্যই কঢ়িয়াই অনা দুখবোৰ মোৰ ওপৰত জাপি দিবলৈ মই আৰু কেতিয়াও নিদিওঁ
কি করিবা আর? খুড়া, খুড়ি, কি হয়েছে গৌরী? মই এতিয়াই তালৈ যাম। কলৈ যাও? ঘৰলৈ। ঘৰলৈ মানে শচীনহঁতৰ ঘৰলৈ? অঁ। কি হ'ল, আকৌ কিবা হৈছে নেকি? তাত একো হোৱা নাই, কিন্তু মই নিজেই এনেকৈ আঁতৰি থকাটো উচিত হৈছে বুলি ভবা নাই। কি হৈছে ভালকৈ কচোন। কোনোবাই নিজৰ দুখ থাকিবলৈ আনৰ গাত দুখ জাপি দিলে মই কিয় মানি ল'ম? বৰ্তাক মেডিচিন দিয়াৰ খেলিমেলিৰ কাৰণে যে এই অৱস্থাটো হ'বলৈ পালে তেওঁলোকেও জানে। তাৰ পিছতো বৰ্তাক মোৰ কাৰণে ঢুকাল বুলি ক'লে মই কিয় মানি ল'ম? সম্পূৰ্ণ সামাজিকভাৱেই তেওঁলোকে মোক বিয়া কৰাই নিছে। কোনোবাই যা বুলি ক'লে কিহৰ যুক্তিত মই সেই ঘৰখনৰ পৰা ওলাই আহিম? কাৰণ সেইখন ঘৰত এতিয়া মোৰো অধিকাৰ আছে। মই এতিয়াই গৈ বৰ্মাক পোনে পোনে সুধিমগৈ কিহৰ কাৰণে নিজৰ দুখ আনৰ ওপৰত জাপি দিব বিচাৰিছে। কাৰোবাৰ যদি আমাক মাৰুকাটো লাগি আছে মই আৰু বাধা দিব পাৰিমনে? মই তোমাক বুজাইছোহে ভৱানী, তাই ঘূৰি ফুৰাটো মানুহৰ কাৰণে ভাল কথা হোৱা নাই। ভাল কথা নহবলৈ কি হ'ল? কাম থাকিলেতো ওলাই যাবই লাগিব। হয় নেকি, তেনেকৈহে ক'লা নেকি? ঠিক আছে, তেনেহ'লে কিবা বিপদত পৰিলে মোক কিন্তু নক'বা, কৈ দিলোঁ। তই কি ভাব দাদা, গৌরীর কারণে হেনো বর্তা ঢুকাল, এয়া জানো সচা হব পাৰে? মই কেতিয়াও তেনেদৰে ভবা নাই। তেনেহলে গৌরী ঘৰৰ পৰা ওলাই যাওঁতে তহঁতে বাধা নিদিলি কিয়? সেই প্ৰশ্নৰ উত্তৰ মইতো কেতিয়াই দিব নোৱাৰিম শচীন। তহঁত আচলতে পলৰীয়া, তহঁত সকলোৱে নিজৰ পৰা পলাও। মিছা এটা দেখিও, ভুল এটা দেখিও তহঁতে দূৰৰ পৰা নীৰৱ হৈ ৰং চাই থকাটো উচিত নে? ক দাদা, উচিত নে? মই সকলো জানো শচীন, তই কি কবি, তোৰ মনত কি ভাৱ হৈছে মই সকলো জানো। মই তোৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিলেও মই তোক এটা কথা ক'ব পাৰোঁ, মই তোৰ লগত সদায় আছোঁ। হয়তো তোৰ দৰে ময়ো এদিন ওলাই আহিব লগা হ'ব পাৰে, কাৰণ ভুল কথা এটা ছাপোৰ্ট কৰা মানুহ মই নহয়। থেংক ইউ দাদা, থেংক ইউ ছ' মাছ। কি ক'লো বুজি পালি নহয়? পাইছো। আৰু শুনামণি, তোমাকো কৈছো, আৰু যদি ভৱানী, এইটো ৰঞ্জিত হাজৰিকাৰ মাত নহয়নে? মাতটোতো তেনেকুৱাই লাগিছে, ইমান চিঞৰ বাখৰ কৰিছে যে তেওঁ। ভৱানী, অ ভৱানী, ভৱানী, কি হ'লহে, ইমানকৈ চিঞৰ বাখৰ কৰিছে কিয়? তোমালোকে কি কাম কৰি আছা? হে কি কৰিলোনো? তাই কেনেকৈ ঘূৰি ফুৰিবলৈ দিছা কিয়? তোমালোকে মানুহবোৰক শান্তিত থাকিবলৈ নিদিওঁ বুলি ভাবিছা? ঘূৰি ফুৰিছানো তাই? কি কথা কোৱাহে, এই মাত্ৰ মই তাইক দেখি আহিছো, তাইক দেখি মানুহবোৰে ফৰিং চিটিকা দিছে, আকৌ তুমি কৈছা ক'ত ঘূৰি ফুৰিছে? এই মানুহবোৰে অলপ বেছি বেছি কৰাই দিয়ক। কি কি ক'লাহে তুমি? তাইক দেখিলেই ফৰিং চিটিকা দিবলগীয়া অৱস্থা হোৱা নাই। কি কৈছাহে তুমি, বাৰে বাৰে তাই এইবোৰ কথা প্ৰমাণ কৰি আছে, তুমি মানুহবোৰকে দুখ দিছা যে? মই কাকো দুখ দিবলৈ যোৱা নাই, ইমানখিনি নকৰিলেও ভাল বুলিহে কৈছো। সঁচা কথা ক'বলৈ গ'লে মানুহবোৰে এতিয়াও একো কৰা নাই, আৰু যিদিনা জ্বলিব সেইদিনা কিন্তু ৰক্ষা নহ'ব, কৈ দিছো। এ যি কৰে কৰিব, মই ইমান ভাবি থাকিব নোৱাৰো। অ' তুমি তেনেকৈহে ক'লা নেকি? কাৰোবাৰ যদি আমাক মাৰুকাটো লাগি আছে মই আৰু বাধা দিব পাৰিমনে? মই তোমাক বুজাইছোহে ভৱানী, তাই ঘূৰি ফুৰাটো
মানুহৰ কাৰণে ভাল কথা হোৱা নাই। ভাল কথা নহবলে কি হল? কাম থাকিলে তো ওলাই যাবই লাগিব। হয় নেকি? তেনেকে হে কলা নেকি? ঠিক আছে, তেনেহলে কিবা বিপদত পৰিলে মোক কিন্তু নকবা, কৈ দিলো। মানুহজনৰনো কি হৈছে? এনেকৈ আপোনাৰ লগত লাগি আছে যে? মোক কিয় সুধিছা? তেওঁকে সুধাগে। আইনা টেস্ট ইতনা ভাই কই রোগ না পায়ে সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চুরন পেট সাফা হর রোগ দফা ব্ল্যাক টাইগার সিমেন্ট হেলানা পাওগে ইন্ডিয়া হয়ে পড়িল আইডিয়া ফোরজিত হুক লুক লুক আইডিয়া ফোরজি ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক আমুল দ্য টেস্ট অফ ইন্ডিয়া আর আনওয়ান্টেড 21 ডেজ প্রেগন্যান্সি জব তুম চাহো।